Moskar Swagotom Chanaisa Punisa as a Super Prime 18 Studio at Mangitashri, Prothame Gurtapurna Kobod, Actors December, not only Ralfa or Sarkar Majot, Sakurito Hobo, Bohu Protikita, Tripakik Sukti, Actress December. আর 31 ডিসেম্বৰত দিল্লীত চুক্তি স্বাক্ষৰ হ'ব অৱশেষত আলফা কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ হ'ব শান্তি চুক্তি স্বাক্ষৰ শান্তি আলোচনাত অংশ গ্ৰহণৰ বাবে দিল্লীত উপস্থিত হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু আনহাতে শান্তি আলোচনাত আলোচনাৰ বাবে ইতিমধ্যে আজি নতুন দিল্লীত উপস্থিত হৈছে আলফাৰ সাতজনীয়া কেন্দ্ৰ নেতৃত্ব লগতে নতুন দিল্লীত উপস্থিত হৈছে আলফাৰ কৰ্ম পৰিষদৰ 10 জনীয়া কৰ্ম পৰিষদৰ সদস্যৰ দল কৰ্ম পৰিষদত আছে আলফাৰ দ্বিতীয় পৰ্যায়ৰ নেতাসকল উল্লেখযোগ্য যে 2021 11 চনৰ পৰা আলফা আৰু চৰকাৰৰ মাজত চলি আছে শান্তি আলোচনা আলফাৰ দাবী সনদৰ বাবে আইটিএ মাস্কৱাত হৈছিল জাতীয় অভিবৰ্তন ডক্টৰ হিৰেণ গুহাৰ নেতৃত্বত গঠিত বুদ্ধিজীবী জাতীয় দল সংগঠনৰ এক মঞ্চয়ে প্ৰস্তুত কৰি দিছিল আলফাৰ দাবী সনদ আৰু এতিয়া আমি কিছু ইতিহাসৰ কথা আপোনালোকক জনাবলৈ বিচাৰিম শিবহাগৰৰ ৰংঘৰৰ বাকৰি 1979 চনৰ 7 এপ্ৰিলত জন্ম হৈছিল আলফাৰ 1990ৰ 27 নৱেম্বৰত আলফাৰ বিৰুদ্ধে প্ৰথমটো সামৰিক অভিযান অপাৰেচন বজৰং হৈছিল হে 1990ৰ কথা 27 নৱেম্বৰত আৰম্ভ হৈছিল অপাৰেচন বজৰং আৰু 1991ৰ 28 জানুৱাৰীত আলোচনাৰ বাবে আলফাৰ যুদ্ধ বিৰতিৰ আগ্ৰহ প্ৰকাশ প্ৰথমবাৰৰ বাবে 1991ৰ 2 ফেব্ৰুৱাৰীত ৰাজ্যপাল ডিডি ঠাকুৰলৈ আলফাৰ চিঠি লিখি আলোচনাৰ বাবে আগ্ৰহ প্ৰকাশ আৰু ৰাষ্ট্ৰপতি শাসন প্ৰত্যাহাৰৰ চৰ্ত আৰোপ 1991ৰ পহিলা মাৰ্চত আলফাক নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন হিচাপে ঘোষণা কৰা হৈছিল তাৰপিছত 91ৰ 4 মাৰ্চত যুদ্ধ বিৰতি ঘোষণা কৰিলে আলফাই হিতে সহকিয়াই চৰকাৰ গঠন কৰিয়েই মুক্তি দিছিল গ্ৰেপ্তাৰ হোৱা আলফাৰ নেতৃত্বক 1991ৰ 1 জুলাইত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ পৰা 14 জন হাই প্ৰফাইল ব্যক্তিক অপহৰণ কৰিছিল আলফাই সেয়া অন্যতম এটা গুৰুত্বপূৰ্ণ ঘটনা সেয়া 91 চনৰ জুলাই মাহৰ ঘটনা যত ৰাজ্যৰ বিভিন্ন ঠাইৰ 14 জনক অপহৰণ কৰিছিল আলফাই 1991ৰ 14 ছেপ্টেম্বৰত অপাৰেচন ৰাইনো আৰম্ভ অসমত অপাৰেচন ৰাইনৰ সময়ত সাধাৰণ সম্পাদক অনুপ চেতিয়া উপসভাপতি প্ৰদীপ গগৈ প্ৰচাৰ সচিব সুনীল নাথসহ 4 শতাধিক আলফা নেতা কেনা গ্ৰেপ্তাৰ হৈছিল আৰু সামৰিক অভিযানৰ মাজতে 1991ৰ 18 ডিচেম্বৰত আলফাই দ্বিতীয়বাৰলৈ কৰিছিল যুদ্ধ বিৰতি 1991ৰ 18 ডিচেম্বৰত প্ৰধানমন্ত্ৰী পি ভি নৰসিম্হা ৰাওলৈ চিঠি লিখিছিল সভাপতি অৰবিন্দ ৰাজখোৱাই দিল্লীলৈ আলফাৰ কেন্দ্ৰ নেতৃত্ব যায় আলোচনাৰ বাবে প্ৰথম লানি আলোচনাৰ পৰা উপতি আহি আত্মগোপন কৰিছিল আলফাৰ নেতৃত্বৰ তেতিয়া বহুখিনি কথা ওলাইছিল আলোচনাৰ নামত আলফাত বিভাজন আৰু একাংশ নেতা কেদাৰৰ আত্মসমৰ্পণ হেয়া অন্যতম এটা ঘটনা 1997 চনলৈ আহিছোঁ যেতিয়া 21 ডিচেম্বৰত ঢাকাত গ্ৰেপ্তাৰ হৈছিল অনুপ চেতিয়া 97ৰ পৰা বহুত দিন তেওঁ কাৰাৰুদ্ধ হৈ আছিলে বাংলাদেশত অনুপ চেতিয়া তেওঁ বাংলাদেশত আছিল ঢাকাত তেওঁ গ্ৰেপ্তাৰ হৈছিলে আৰু 2023ৰ 15 ডিচেম্বৰৰ পৰা ভূটানত চলিছিল 19 দিনীয়া অপাৰেচন অল ক্লিয়াৰ সেয়া 2003ৰ কথা 2009 চনত বাংলাদেশত আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা বৈদেশিক সচিব শশধৰ চৌধুৰী উপ মুখ্য সেনাধ্যক্ষ ৰাজু বৰুৱাসহ আলফা নেতৃত্ব গ্ৰেপ্তাৰ কৰিছিল আৰু ভাৰত চৰকাৰৰ হাতত গতাই দিয়া হৈছিল সেয়া 2009 চনৰ অন্যতম এটা গুৰুত্বপূৰ্ণ ঘটনা আৰু তাৰ পিছত 2011 চনলৈ আহিছোঁ 2011ত আলোচনাৰ বাবে কাৰাগাৰৰ পৰা জামিনত মুক্তি আলফা নেতৃত্বৰ ভাৰত চৰকাৰৰ সৈতে আলোচনাৰ আৰম্ভণি হয় আলোচনাৰ আৰম্ভণি আলোচনাৰ দীঘলীয়া আৰু সেই যদি আমি 2011 চনৰ পৰা ধৰোঁ 2011 চনলৈকে এতিয়া 2023ৰ একেবাৰে শেষৰ এইখিনি সময়ছোৱা কেইটামান দিন পিছতে 2024ত সোমাব 23ৰ এই 12টা বছৰৰ অন্তত এটা দীঘলীয়া এটা পৰিক্ৰমাৰ পিছত 31 ডিচেম্বৰৰ দিনটোত নতুন দিল্লীত আলফা আৰু চৰকাৰৰ মাজত স্বাক্ষৰিত হ'বলৈ গৈ আছে বহু প্ৰত্যাশিত ত্ৰিপাক্ষিক চুক্তি অৱশ্যে দাবী চনদত যিধৰণে বহুখিনি কথা উল্লেখ কৰা হৈছিল সেই দাবী চনদত কি কি কথা থাকিল বা কি ধৰণে চৰকাৰে দিয়া ড্ৰাফ্টত আৰু কি কি সংযোজন কৰিবলৈ বিচাৰিছিলে আলফাই নিজৰ পইণ্টখিনি কি ধৰণে দাঙি ধৰিছিল আলফা কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰৰ শান্তি চুক্তিৰ দিনটো হৈছে 31 ডিচেম্বৰ ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দিল্লীত উপস্থিত হৈছে আনহাতে শান্তি আলোচনাত আলোচনাৰ বাবে ইতিমধ্যে আজি নতুন দিল্লীত উপস্থিত হৈছে আলফাৰ সাতজনীয়া কেন্দ্ৰীয় মূল নেতৃত্ব আৰু ইফালে কৰ্ম পৰিষদৰ 10 জনীয়া দলো ইতিমধ্যে উপস্থিত হৈছে গৈ দিল্লীত পন্থী আলফাৰ লগত এখন চুক্তি ৰূপায়ণৰ বাবে ইতিমধ্যে আগবাঢ়ি যোৱা হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় ৰাজ্য চৰকাৰ আৰু আলোচনাপন্থী আলফাৰ সৈতে
বিভিন্ন লালি আলোচনা অনুষ্ঠিত হয়েছে। এই আলোচনা খুব সোনকালে সমাপ্ত হব বলে মই আশা করছো। আনহাতে এই আলোচনা পন্থী আলফার লগত চুক্তি হয়ে যাওয়ার পরবর্তী পরিবেশ আমি সকল রাইজে বহি কি ধরনের স্বাধীন আলফার লগত আলোচনা করিব পারো তার বিষয়ে চিন্তা চর্চা করিব। এই মুহূর্তত আমি পোনে পোনে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার সঙ্গে সংযুক্ত হয়েছো নিউজ রুমের পর। বিজু কুমার ডেকা, 31 ডিসেম্বর সেই দিনটি অত্যন্ত একটা গুরুত্বপূর্ণ দিন, কেনো বহু দীঘলীয়া অপেক্ষা, কেবাল আনি আলোচনার পিছত আলোচনার তারপর অবশেষত চুক্তি স্বাক্ষর হবল গে আছে, দাবি সনদর কথা আছে। আপনারপর অকান জানি বিচারিম সেই যে চুক্তি থাকবে, সেই চুক্তি কেনে ধরনের হব বা আলফার ফলেরপা কি কি ধরনের দাবিব উত্থাপন করা হয়েছে অকান বিস্তৃত রূপত জানিম আপনারপর। হয়, আলফার জন্মৰ পৰা আজি 44টা বছৰ অতিক্ৰম হ'ল। তাৰপাছত আলফাৰ মাজত বিভাজন বিভিন্ন সময়ত হৈছে। আলফা আৰু চালফাৰ সংঘাত অসমৰ ৰাইজে দেখিছে, অসমৰ কেনেকৈ ৰক্তাক্ত হৈছিল আৰু 14,000তকৈ অধিক অসমৰ লোক নিহত হ'বলগীয়া হৈছিলে, বহুতো আহত হ'বলগীয়া হৈছিল আৰু দেখা গৈছিল যে কেৱল মাত্ৰ অসমৰ নিৰীহ যুৱক যুৱতী এই ঘটনাত নিহত হোৱা বা আহত হোৱা পৰিৱেশে নাছিল। ইয়াত আৰক্ষী, অৰ্ধসামৰিক বাহিনী, সেনাবাহিনীৰ জোৱান বিষয়া ইয়াত নিহত হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছিল। বৰ্তমান দুটা আলফা আছে, এটা আলফা পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীন, আনটো হ'ল অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াৰ নেতৃত্বত থকা প্ৰটক আলফা, আলোচনাৰত আলফা। আৰু সেই আলোচনাৰত আলফাৰ সৈতে 2011 চনৰ পৰা আলোচনা চলি আছিল আৰু সেই আলোচনা এতিয়া পৰিসমাপ্তি দিশত আগবাঢ়িছে আৰু 31 ডিচেম্বৰ দিনটো ধাৰ্য কৰা হৈছে। আৰু সেই দিনটোত নতুন দিল্লীতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিতে তাত এক আড়ম্বৰপূৰ্ণ এক অনুষ্ঠানত আলোচনাপন্থী আলফাৰ সৈতে এক চুক্তি স্বাক্ষৰ হ'বলৈ গৈ আছে। আৰু ইতিমধ্যে আজি আবেলিৰ ভাগত আলফাৰ প্ৰতিষ্ঠাকালৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া গৈ তাত উপস্থিত হৈছে নতুন দিল্লীত, আৰু তাৰ লগতে তেওঁলোকৰ বৈদেশিক সচিব সহদৰ চৌধুৰী তাত গৈ উপস্থিত হৈছে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আজি আবেলি 2 বজাত নতুন দিল্লীলৈ ৰাওনা হৈছে আৰু তেওঁ ইতিমধ্যে গৈ নতুন দিল্লীতে উপস্থিত হৈছে। আৰু কাইলৈৰ পৰা অনানুষ্ঠানিকভাৱে আলফাৰ কেন্দ্ৰীয় নেতৃত্ব আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ একাংশ বিষয়া আৰু মধ্যস্থতাকাৰীৰ সৈতে আলোচনা আৰম্ভ হ'ব। আচলতে ফাইনেল ড্ৰাফ্টখন যিটো ইতিমধ্যে দুই পক্ষৰ মাজত আলোচনা হৈছিল বিগত 4-5 মাহত সেই বিষয় লৈ পেলাই কালিৰ পৰা চূড়ান্ত দাবী চনদৰ কথাখিনি লৈ আহিলে ইয়াত আলফা। আজি কিছুদিন পূৰ্বলৈ যদি আমি উভতি যাওঁ, অনুপ চেতিয়াই এখন সংবাদমেলৰ আয়োজন কৰিছিলে, তাত তেওঁ বিভিন্ন কথা কৈছিল যে ৰাজনৈতিক সুৰক্ষা, অসমবাসীৰ বাবে, অসমীয়াৰ বাবে, খিলঞ্জীয়াৰ বাবে, এনেকুৱা বিভিন্ন ধৰণৰ দিশবোৰ উল্লেখ তেওঁলোকে কৰিছে আৰু বিভিন্ন তাত তেওঁ কথা এই সন্দৰ্ভত কেনেকুৱা ধৰণৰ দাবী চনদত কথাবোৰ আছে আৰু কোনবোৰ কথাত আচলতে আলফাই আকৌ পুনৰবাৰ চৰকাৰৰ সৈতে আলোচনা কৰিছিল, কৰি সেই দাবী চনদত আৰু কিছু কথা প্ৰসংগ অন্তৰ্ভুক্ত কৰিছিল, সেই বিষয়ে জানিম বিজু। হয়, জাতীয় অভিৱৰ্তনে যিসমূহ আচলতে প্ৰস্তুত কৰি দিছিল দাবী চনদ, সেই দাবী চনদৰ ওপৰতেই ভিত্তি কৰি 2011ৰ পৰা সেই আলোচনা প্ৰক্ৰিয়া আৰম্ভ হৈছিল। আৰু সংযোজন বিয়োজন দুয়োটাই হৈছে ইয়াত। আৰু কোৱা হৈছে যে আলফাৰ তৰফৰ পৰা অসমৰ খিলঞ্জীয়া মানুহৰ ভূমিৰ অধিকাৰ, অৰ্থনৈতিক সবলীকৰণৰ ক্ষেত্ৰত ল'বলগীয়া ব্যৱস্থাৱলী, ৰাজনৈতিক অধিকাৰ, তাৰ ঠিক একেদৰে ভূটানত নিখোজ হৈ থকা যিসকল আলফাৰ নেতাকেইটাৰ আছিল সেইসকলক সন্ধান দিয়াৰ ক্ষেত্ৰত এক স্পষ্ট ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা কৰিব লাগে। আৰু আলফাৰ নেতাকেইটাৰসকলৰ বিৰুদ্ধে যিসমূহ গোচৰ আছে সেইসমূহ নিষ্পত্তি কৰি বা প্ৰত্যাহাৰ কৰা, আৰু যিসকল নেতা কেডাৰ আছে তেওঁলোকৰ পুনৰ সংস্থাপনৰ ক্ষেত্ৰত কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰা, এনেধৰণৰ কেতবোৰ বিষয় আছে। আৰু অসমৰ প্ৰাকৃতিক সম্পদৰ ওপৰত পূৰ্ণ অধিকাৰ সাব্যস্ত কৰাৰ বাবে এক ব্যৱস্থাৱলী প্ৰস্তুত কৰি কাৰ্যকৰী কৰাৰ বাবেও তেওঁলোকৰ দাবী চনদত আছে। মুঠতে এতিয়া সংযোজন বিয়োজন হৈ আছে। এতিয়া তেওঁলোকে যোৱা 4-5 মাহত যিখিনি কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে আলফাৰ কেন্দ্ৰীয় নেতৃত্বক বা কেন্দ্ৰীয় নেতৃত্বৰ কেতবোৰ কথা কেন্দ্ৰীয় চৰকাৰ কৈছে, এই গোটেই বিষয়খিনিক লৈ পেলাই যিখিনি শেহতীয়াকৈ প্ৰস্তুত কৰা হৈছে দাবী চনদ, সেই দাবী চনদ বা খচৰাখন, চুক্তিৰ খচৰাখন, সেইখনক লৈ পেলাই এইকেইদিনত আলোচনা হ'ব দুয়ো পক্ষৰ মাজত আৰু চূড়ান্ত কৰা হ'ব
তাৰ পাছত 31 ডিসেম্বৰটো ধাৰ্য কৰা হৈছে কিন্তু 31 ডিসেম্বৰ আগতেও চুক্তি স্বাক্ষৰ হৈ যাব পাৰে কাৰণ তাকে আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আবেলি 2 বজাত গুৱাহাটীৰ পৰা ৰাওনা হৈছে নতুন দিল্লীলৈকে নতুন দিল্লী আবেলি সময়ত পাইছে আৰু আজি নিশাৰ ভাগতো তেওঁ অনানুষ্ঠানিকভাৱে বহুকেইজন বিষয়াৰ সৈতে আলোচনা মিলিত হোৱাৰ কথা আৰু কাইলৈ দিনৰ ভাগত আৰু কেতবোৰ আলোচনা চলিব অৰ্থাৎ এখন ক'ব পাৰি যে এ ছিৰিজ অফ মিটিং কালিৰ পৰা ষ্টাৰ্ট হ'ব এই চুক্তি বৈঠক আৰু তাৰপিছত চুক্তি স্বাক্ষৰৰ দিশে আগবাঢ়িব বিজু কুমাৰ ডেকা আটাইতকৈ গুৰুত্বপূৰ্ণ এই মুহূৰ্তত যিখিনি কথা সেয়া হৈছে যে আলোচনাপন্থী আলফাৰ সৈতে বৈঠক বা চুক্তি স্বাক্ষৰ কিন্তু এটা ফেকশ্যন এতিয়াও জংঘলত আছে হয় পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীনৰ গোটটো এতিয়াও বৰ্তমান ভাৰতীয় সাৰ্বভৌম ভাৰতীয় সংবিধানৰ গণ্ডিত আলোচনাৰ মেজত বহাৰ কাৰণে তেওঁলোক নাৰাজ অৰ্থাৎ সাৰ্বভৌমত্ব বিষয়টোক লৈ পেলাই আলোচনা কৰিহে তেওঁলোকে আলোচনাৰ মজিয়ালৈকে আহিব লাগিব বুলি বাৰে বাৰে তেওঁলোকে কৈ আহিছে আৰু এই ক্ষেত্ৰত আলোচনাপন্থী আলফাৰ গোটটোৰ সৈতে আলোচনা সমাপ্ত কৰি চুক্তিত স্বাক্ষৰ হোৱাৰ পাছত ডক্টৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কৈছে বাৰে বাৰে কৈ আছে যে এই ফেকশ্যনটোৰ সৈতে অৰবিন্দ ৰাজপা বা অনুপ চেতিয়া গোটটোৰ সৈতে আলোচনা সমাপ্তি কৰি বা চুক্তিত স্বাক্ষৰ কৰাৰ পাছত পৰেশ বৰুৱাৰ নেতৃত্বাধীন যিটো আলফা স্বাধীন আছে সেই গোটটোৰ সৈতে পৰৱৰ্তী পৰ্যায়ত ছিৰিয়াছলি আলোচনা প্ৰক্ৰিয়াটো আৰম্ভ কৰিব পৰা যাব বুলি পেলাই তেওঁ উনুকি আছে হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ বিজু কুমাৰ ডেকা আমাক এই সবিস্তাৰে গোটেইখিনি কথা আপুনি জনালে 31 ডিসেম্বৰ কিন্তু তাতকৈ পূৰ্বেও হয়তো হৈ যাব পাৰে চুক্তি স্বাক্ষৰ আৰু মুখ্যমন্ত্ৰীৰ স্পষ্ট ঘোষণা ইয়াৰ পিছত আলফা স্বাধীনৰ সৈতে গোটেই প্ৰক্ৰিয়াখিনি সন্দৰ্ভত একচৰটো দিয়া হ'ব কিন্তু এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে আলফাৰ দল আলফাৰ কেন্দ্ৰীয় নেতৃত্ব ইতিমধ্যে দিল্লী পাইছেগৈ মুখ্যমন্ত্ৰী দিল্লীত আছে আৰু 31 ডিসেম্বৰত চুক্তি স্বাক্ষৰ হ'ব স্বাক্ষৰ হ'বলৈ গৈ আছে চুক্তি এক দীঘলীয়া অপেক্ষাৰ অন্তত কেইবা লানি আলোচনাৰ অন্তত এই চুক্তি স্বাক্ষৰ হ'বলৈ গৈ আছে আৰু এই মুহূৰ্তত আন এক ব্ৰেকিং নিউজ হৈছে ভূমি কেলেংকাৰীৰ হাবলৈ পৰ্যবেক্ষিত হৈছে দিছপুৰ ৰাজস্ব কৰ এদিনতে জিলা আয়ুক্তক 64খনকৈ অভিযোগ পত্ৰ অভিযোগ যিসকল ভুক্তভোগী তেওঁলোকে অভিযোগ দাখিল কৰিছে জিলা আয়ুক্তক তেওঁলোকে 64খনকৈ অভিযোগ পত্ৰ দাখিল কৰা মানে এখন ছবি আপুনি নিশ্চয় অনুমান কৰিব পাৰিছে যে জালিয়াতিৰে কিমানৰ মাটি কিমানে এনেকৈ কাঢ়ি লৈছে প্ৰকৃত গৰাকীক বঞ্চিত কৰিছে প্ৰকৃত গৰাকীয়ে নিজৰ মাটি হেৰুৱাইছে দিছপুৰ ৰাজস্বৰ এক প্ৰকাৰ যেনে গোটেই জালিয়াতিৰ হাব হৈ পৰিছে এই মুহূৰ্তত দৃশ্য আপোনালোকৰ সন্মুখত কিছু কেইখনমান ছবি আমি আপোনালোকক দেখুৱাইছোঁ দেওবাৰে দিছপুৰ ৰাজস্বৰ বিষয়াৰ কাৰ্যালয়লৈ গৈছিল ডি চি সুমিত সত্তাৱান আৰু জিলা আয়ুক্তগৰাকী সেই সময়তে জিলা আয়ুক্তক লগ ধৰি অভিযোগ পত্ৰ দিলে দিক বিদিক হেৰুৱা মাটিৰ গৰাকীয়ে এইসকল মাটিৰ গৰাকী তেওঁলোকৰ মাটি হয়তো দালালে চকু দিছিল নহ'লে তেওঁলোকৰ মাটি কোনোবাই জালিয়াতিৰে তেওঁলোকৰ হাতৰ পৰা কাঢ়ি লৈ গৈছিল তেওঁলোকৰ তাত কোনো অধিকাৰী নোহোৱা কৰি পেলাইছিল কোনোবাই দালালক বিক্ৰী দালালে কোনোবা বিল্ডাৰক পৰ্যন্ত বিক্ৰী কৰিছিল এনেকুৱা নানানটা কথা এইকেইটা দিনত পোহৰলৈ আহি আছে নৱেম্বৰৰ আৰম্ভণিৰে পৰা যিধৰণে এটাৰ পিছত এটাকৈ পৃষ্ঠা খোল খাই আছে দিছপুৰ ৰাজস্বৰ বিষয়াৰ কাৰ্যালয়ত যিখিনি জালিয়াতিৰ ভয়ংকৰ কথা পোহৰলৈ আহিলে এতিয়া আমি এই যি দৃশ্য আপোনালোকক দেখুৱাইছোঁ জিলা আয়ুক্তক অভিযোগ পত্ৰ দিয়াৰ বাবে এদিনৰ দিনটো তেওঁলোকে পৰ দি দি শাৰী পাতি ৰৈ আছিল দুৰ্ভগীয়া মাটিৰ গৰাকী তেওঁলোকে নিজৰ মাটি হেৰুৱাইছে হয়তো তেওঁলোকে সন্মুখত অন্ধকাৰ দেখিছিলে মাটি যে তেওঁলোকে ঘূৰাই পাব হয়তো তেওঁলোকে কল্পনা কৰা নাছিলে হয়তো তেওঁলোকক কেতিয়াবা দাবী ধমকিৰে হয়তো তেওঁলোকে মাটি হেৰুৱাইছিলে চলচালনা কৰি কেতিয়াবা হয়তো তেওঁলোকে মাটি হেৰুৱাবলগীয়া হৈছিলে কেতিয়াবা হয়তো দালালৰ দপদপনি তেওঁলোকে মাটি হেৰুৱাবলগীয়া হৈছিলে গুৱাহাটী মহানগৰীয়ে যি মাটিৰ দাম সোণতকৈ অধিক বুলি কোৱা হয় এই ধৰণে দিছপুৰ ৰাজস্বৰ অধীনত বহুতেই মাটি হেৰুৱাইছিলে আৰু মাটি তেওঁলোকে সেই মাটি এতিয়া উভতাই যেন পাব এটা আশা দেখিছে যিহেতু এটাৰ পিছত এটাকৈ কেলেংকাৰী কথা পোহৰলৈ আহিছে আৰু এক প্ৰকাৰ যেন এই জালিয়াতি কৰি কেনেকৈ মাটিবোৰ লৈ গৈছিল কাঢ়ি লৈ গৈছিল এই গোটেইখিনি কথা পোহৰলৈ আহিছে এজনৰ পিছত এজন ধৰা পৰিছে য'ত অধিবক্তাৰ পৰা চৰকাৰী কৰ্মচাৰীৰ পৰা দালালৰ পৰা উপপঞ্জীয়কলৈকে ইয়াত বিভিন্নজনৰ নাম সাঙুৰ খাই পৰিছে শেহতীয়াকৈ নাম সাঙুৰ খাইছে আনকি বিল্ডাৰৰো দিছপুৰ ৰাজস্বৰ বিষয়াৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰী সন্দৰ্ভত বৰ্তমানলৈকে 30 জনৰো অধিক লোকক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াত এই গোটেই ভূমি কেলেংকাৰী সন্দৰ্ভত বৰ্তমানলৈকে 30 জনৰো অধিক লোক জালত পৰিছে গ্ৰেপ্তাৰ কৰাসকলৰ ভিতৰত আছে উচ্চপদস্থ বিষয়া
আছে কর্মচারী অধিবক্তা আছে আর তেলোকর কেবাজনো মাটির দালাল আছে ইতিমধ্যে কেয়া 30 জনেরও অধিক ঘুরা পোসা করে আছে ডিটিপি অপারেটরের পর আরম্ভ করে কম্পিউটার অপারেটরের পর আরম্ভ করে নিম্নমর্কর সহায়কলৈকে মুঠৰ পৰা এটা দীঘলীয়া নেক্সাস এটা তেওঁলোকে চলাই আছিল এজনৰ পিছত এজনে মিলি গোটেইখিনিয়ে কাম কৰি আছিল তেওঁলোকে এটা পেৰেলেল চিষ্টেম এটা তেওঁলোকে বনাই লৈছিল আৰু এই চিষ্টেমত বিভিন্নজন দালালে মাটি জালিয়াতিৰে নাম জাৰি কৰি আছিল আৰু এই মুহূৰ্তত পোনপটীয়াকৈ আমি সংযুক্ত হৈছো নিউজ ৰুমৰ পৰা আমাৰ সাংবাদিক বীৰিণচি কুমাৰ ডেকাৰ হৈতে বীৰিণচি এতিয়া এটাৰ পিছত এটা পৃষ্ঠা পোহৰলৈ আহি আছে কেনেকৈ কিমানজনে মাটি হিৰুৱাবলগীয়া হৈছিলে আজিৰ দিনটোত যেতিয়া জিলা আয়ুক্ত গৰাকীক গোটেই দিনটো পৰদিদি ৰৈ থকা এইসকল লোকে গৈ অভিযোগ পত্ৰ দিলে এখন ছবি স্পষ্টকৈ পোহৰ লৈ আহিছে যে এয়া হয়তো কেইগৰাকীমান হয়তো এনেকুৱা বহু মাটিৰ গৰাকী আছে যিসকলে মাটি হেৰুৱাইছে এতিয়া তেওঁলোকে আশা এটা দেখি তেওঁলোকে এই ধৰণে প্ৰশাসনৰ দ্বাৰস্থ হৈছে নিশ্চয় গীতাশ্ৰী প্ৰথমতে এটা কথা আমি ক'ব লাগিব যে দেখা পোৱা গৈছে যে দিছপুৰ ৰাজচক্ৰৰ যি অধীনত যি ধৰণৰ আচলতে ভূমি কেলেংকাৰী হৈছে সেই কেলেংকাৰী আচলতে সৰ্ববৃহৎ কেলেংকাৰী বুলি এই মুহূৰ্তলৈকে গণ্য কৰা হৈছে কিয়নো দেখা পোৱা গৈছে যে আৰক্ষী আয়ুক্তগৰাকীয়ে সমগ্ৰ ব্যৱস্থাৰ যি আচলতে তদন্ত কৰিছিল সেই তদন্তৰ নেতৃত্ব লৈছিল আৰু নেতৃত্ব লৈ মহানগৰী প্ৰত্যেকখন থানাতে এনেধৰণে যি ভুক্তভোগী আছে সেই ভুক্তভোগীসকলক যিসকলে আচলতে গোচৰ পঞ্জীয়ন কৰে পঞ্জীয়ন তেওঁলোকে আহি যেতিয়া থানাত গোচৰসমূহ দিয়ে সেইসমূহ পঞ্জীয়ন কৰিবলৈ প্ৰথমে নিৰ্দেশ দিয়া হ'ল আৰু পৰৱৰ্তী সময়ত সেয়া একশ্যন হিচাপে লোৱা হ'ল যে প্ৰথম অৱস্থাত উপপঞ্জক কাৰ্যালয়ৰ কৰ্মচাৰী ডি টি পি অপাৰেটৰ অধিবক্তা আৰু তেওঁ হোমগাৰ্ড এইসকল আচলতে জালত পৰিলে আৰু তেওঁলোকক যেতিয়া সোধপোছ কৰা হ'ল তেতিয়া এজনৰ পাছত আনজন আচলতে দালাল আৰু কৰ্মচাৰী জালত পৰিবলৈ ধৰিলে আৰু বৰ্তমানলৈকে 30 জনতকৈ অধিক লোক যিহেতু মহানগৰ আৰক্ষী জালত পৰিছে দেখা পোৱা গৈছে দুদিন পূৰ্বে দুগৰাকী বিল্ডাৰ যি আচলতে আনৰ মাটি এটা দালাল চক্ৰৰ পৰা তেওঁলোকে ক্ৰয় কৰিছিল কিন্তু তেওঁলোকে চৰজমিনভাৱে আচলতে চোৱা নাছিল যে সেইসমূহ আচলতে কাৰ মাটি আছিল প্ৰকৃত গৰাকী কোন এনেধৰণৰ যি ধৰণৰ ঘটনা আচলতে মহানগৰীত ভূমি কেলেংকাৰী হৈছে আৰু যোৱা কালিৰ দিনটোত যিহেতু যিগৰাকী জিলা আয়ুক্ত তেওঁক লিখিতভাৱে অভিযোগ দিছে 64গৰাকীকৈ ব্যক্তিয়ে আৰু পৰৱৰ্তী সময়ত বহু মানুহে আচলতে সময় পাৰ হৈ যোৱাৰ বাবে আচলতে বহুলোকে আয়ুক্তগৰাকী লগ ধৰিব নোৱাৰিলে পৰৱৰ্তী আকৌ পুনৰ এটা দিন দি আছে সেই দিনটোত বাকীসকল লোকক তেওঁ সাক্ষাৎ কৰিব গতিকে এই ছবিখনৰ পৰা এটা কথা স্পষ্ট হৈছে যে মহানগৰীত ভূমি কেলেংকাৰী কিমান আচলতে ব্যাপকভাৱে শিপাইছে দেখা পোৱা গৈছে মাটিগৰাকী বেলেগত থাকে কোনো বিল্ডাৰ বা কোনো দালাল চক্ৰই সেইসমূহ কাৰোবাৰ অধিবক্তা ঘৰতে হওক বা কোনোবা কৰ্মচাৰী ঘৰতে হওক সেইসমূহ ভুৱাকৈ সেই নথিপত্ৰ উলিয়াই আৰু নথিপত্ৰই অন্য এটা দালাল চক্ৰ বৃহৎ ধনৰ বিনিময়ত সেই ভূমিখিনি বিক্ৰী কৰি দিয়ে অথচ কিন্তু যি মূল গৰাকী তেওঁ সেই মাটিখিনি যে তেওঁৰ হাতত অধিকাৰ নাইকিয়া হৈ গৈছে সেই কথা তেওঁ গম নাপায় গতিকে সেই সমগ্ৰ বিষয়টোক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে যথেষ্ট কঠোৰ হৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে জিলা আয়ুক্ত সেই সময়ত তদানীন্তন জিলা আয়ুক্ত পল্লৱ গোপাল যাক সমগ্ৰ বিষয়টো যে তদন্ত কৰিব দিছিল কিন্তু তাত ফল নধৰিল পৰৱৰ্তী সময়ত সুমিত ছাত্ৰমানে যিহেতু আৰক্ষী আয়ুক্তৰ লগত সহযোগিতা কৰিবলৈ নিৰ্দেশ দিয়া হৈছিল আৰু তেওঁ জিলা আয়ুক্ত হিচাপে যেতিয়া যোগদান কৰিছে যোগদান কৰিয়ে তেওঁ প্ৰথমতে দিছপুৰ ৰাজচক্ৰৰ অধীনত চলি থকা এই যি ভূমি কেলেংকাৰী সেই কেলেংকাৰী শিপা আচলতে বিচাৰত তেওঁ লাগিছিল আৰু তেতিয়াৰ পৰাই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটো যথেষ্ট ক্ষিপ্ৰভাৱে আগবাঢ়িছিল আৰু গ্ৰেপ্তাৰ হোৱা সংখ্যা যথেষ্ট বৃদ্ধি পাইছিল গতিকে এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে এইগৰাকী সুমিত ছাত্ৰমানে সকলোকে যি ৬৪গৰাকী ব্যক্তিয়ে যে লিখিতভাৱে অভিযোগ দিছে তেখেতসকলক এটা প্ৰতিশ্ৰুতি দিছে যে কোনো কাৰণতে তেওঁলোকৰ ভূমি অধিকাৰ নেহেৰুৱাই এই সমগ্ৰ কেলেংকাৰী তদন্তৰ নেতৃত্ব তেওঁ ল'ব আৰক্ষী আয়ুক্ত থাকিব তেওঁৰ লগত গতিকে মহানগৰ যি আৰক্ষী আছে আৰক্ষীক ইতিমধ্যে তেওঁলোকৰ লগত থাকিব তেওঁলোকক হয়তো সহায় কৰিব বুলি এইধৰণে আশা হয়তো দিয়া হৈছে কিন্তু এই ছবিখন আচলতে বৰ উদ্বিগ্নতাৰ যে গুৱাহাটীৰ মাটি এনেকৈ তেওঁলোকৰ হাতৰ পৰা কোনোবাই কাঢ়ি লৈ গৈছে দালালে লৈ গৈছে বিল্ডাৰক বিক্ৰী কৰিছে মোটা ধনৰ বিনিময়ত বিক্ৰী কৰিছে এইসকল লোক হয়তো কেৱল কেইগৰাকীমান সেই ছবিখন হয়তো আৰু ডাঙৰ হ'ব পাৰে আৰু হয়তো বহুতেই এনেকৈ মাটি হেৰুৱাইছে সাধাৰণতে কি হয় যিধৰণে কথা বতৰা দেখা যায় যে এই মাটি বাৰীৰ নামত বহুতেই অফিচ কোৰ্ট কাছাৰীলৈ যাবলৈ বৰ হেলা কৰে বা এইধৰণে হয়তো বহুতেই আশাই হেৰুৱাই পেলাইছিলে যে দালাল চক্ৰই তেওঁলোকৰ পৰা মাটি কাঢ়ি দিছে তেওঁলোকে দালালৰ বিৰুদ্ধে কেনেকৈ তেওঁলোকে যুঁজ দিব কিন্তু এতিয়া অন্ততঃ তেওঁলোকে আৰক্ষীৰ ফালৰ পৰা প্ৰশাসনৰ ফালৰ পৰা চৰকাৰৰ ফালৰ পৰা কিছু আশ্বাস পোৱাৰ পিছত এনেকৈ তেওঁলোকে ওলাই আহিছে
নিশ্চয় গীত আছে। আচলতে দেখা পোৱা যায় যে মহানগৰীৰ বহু লোক আছে যিসকলে তেওঁলোকৰ মাটিখিনিৰ নামত তেওঁলোকে যি দিব লাগে আছিলে ৰাজহ, সেই ৰাজহ দি আছে, খাজানা দি আছে, গতিকে তেখেতসকলে কোনো ভূমি কাৰ্যালয়ত গৈ তেখেতসকলে চোৱাৰ আচলতে প্ৰয়োজনীয়তা বোধ নকৰে। গতিকে যেতিয়া পৰৱৰ্তী সময়ত দেখা পোৱা যায় যে তেওঁলোকৰ মাটিখিনি আন কাৰোবাৰ নামত হৈ আছে, কোনো এটা দিনত যেতিয়া দেখা পোৱা যায় আৰু যি দালাল চক্ৰ থাকে সেই দালাল চক্ৰ যথেষ্ট নিখুঁতভাৱে কামখিনি কৰে, তেওঁলোকে যথেষ্ট এটা গোট, সেই গোটটোৰ অধিবক্তাসকলে সহযোগিতা কৰে, কাৰ্যালয়ৰ লোকে সহযোগিতা কৰে আৰু তেওঁলোকে মিলি কোনো এটা ঘৰত সেইসমূহ চিলমোহৰ ভুৱাকৈ চিলমোহৰ বনাই নামজাৰি কৰি সেইসমূহ বিক্ৰী কৰি দিয়ে। গতিকে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট কঠোৰ হৈছে আৰু দেখা পোৱা গৈছে যে কোনোবা আৰু মৃত্যু হোৱা লোকৰ মানুহৰ পৰৱৰ্তী মৃত্যু হোৱা 4-5 বছৰ পিছত তেওঁলোকৰ চহী কৰি পেলাই বিক্ৰী কৰা দেখুৱাই আছে। গতিকে এনেধৰণৰ ভয়ংকৰ পৰ্যায়ৰ জালিয়াতি আৰু এই গোটেইখিনি সম্ভৱ কৰি আছিলে এটা গোটেই চিষ্টেমে মিলি। এতিয়া ছবিখন স্পষ্ট হৈ হৈ গৈ আছে, হয়তো আৰু বেছি লোক ওলাই আহিব পাৰে যিসকলে দালালৰ হাতত মাটি হেৰুৱাইছিলে। মিৰি সি মুহূৰ্তত বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ। বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে, লৈ আহি আছো এটা বিৰতিৰ পিছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। আগবাঢ়িছে তেনে ক্ষেত্ৰত বিজেপিয়ে ইয়াৰ শ্ৰেয় নোলোৱাৰ কোনো কাৰণ নাই। আৰু বিজেপিয়ে যদি ৰাম মন্দিৰৰ শ্ৰেয় লয়, ক্ৰেডিট লয়, সেই ক্ৰেডিটক প্ৰতিহত কৰিবলৈ ৰাহুল গান্ধীয়ে আৰম্ভ কৰিছে নেকি ভাৰত জোৰো যাত্ৰাৰ দ্বিতীয়টো এডিশ্যন, ছেকেণ্ড এডিশ্যন অফ ভাৰত জোৰো যাত্ৰা, এনেধৰণৰ প্ৰশ্ন ৰাজনৈতিক বিশ্লেষকসকলৰ মাজত উত্থাপন হৈছে। প্ৰশ্ন হ'ব, লক্ষণীয় হ'ব ভাৰত জোৰো যাত্ৰা যি পূবৰ পৰা পশ্চিমলৈ বা পশ্চিমৰ পৰা পূবলৈ আৰম্ভ হ'ব ৰাহুল গান্ধীৰ নেতৃত্বত, সেই ভাৰত জোৰো যাত্ৰাই অনাগত 2024ৰ নিৰ্বাচনত কংগ্ৰেছক কেনেদৰে সহযোগ কৰিব, সহায় কৰিব, লাভান্বিত কৰিব। দ্বিতীয়টো প্ৰশ্ন হৈছে ইণ্ডিয়াৰ সহযোগী দলসমূহে এই যাত্ৰাটোত নিজকে কেনেদৰে আত্মনিৱেশ কৰিব বা কেনেদৰে তেওঁলোকে পাৰ্টিচিপেট কৰিব, এই দুটা মূল প্ৰশ্ন। আংশিকভাৱে কৰিবনে বা সম্পূৰ্ণৰূপে কৰিব, এইকেইটা ডাঙৰ প্ৰশ্ন। আৰু কংগ্ৰেছৰ CWCৰ এজন সদস্যই পৰামৰ্শ দিছে, যিহেতু নিৰ্বাচন সমাগত, পূবৰ পৰা পশ্চিমলৈ এই পদযাত্ৰাত 100% কিন্তু কায়িক ৰূপত ফিজিকেলি ৰাহুল গান্ধী উপস্থিত থাকিব নোৱাৰিব। গতিকে আংশিকভাৱে ফিজিকেলি আৰু আংশিকভাৱে ভাৰ্চুৱেলি এই পদযাত্ৰা কৰাৰ পৰামৰ্শ এগৰাকী CWCৰ সদস্যই দিছে। গতিকে সমস্যা বা জটিলতা সন্মুখত বহুত আছে ভাৰত জোৰো যাত্ৰাই, সেই জটিলতা, ৰাজনৈতিক জটিলতা কংগ্ৰেছৰ কাৰণে কিমান কমায় সেয়া লক্ষণীয় হ'ব। CWCৰ বৈঠকখনত আৰু কিছু কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছিল। বিশেষকৈ মধ্যপ্ৰদেশৰ নিৰ্বাচনত এই বিপৰ্যয়ৰ কিয় সন্মুখীন হ'বলগীয়া হ'ল কংগ্ৰেছে। কমলনাথৰ যি নেতৃত্বত কিছু সুৰুঙা ৰৈ গৈছিল নেকি বা কিছু আফোৱাহ ৰৈ গৈছিল নেকি, এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হৈছিলে। তাৰ সমান্তৰালকৈ যেতিয়া কোৱা হৈছিলে সূৰ্যেৱালা, কংগ্ৰেছৰ নেতা, মধ্যপ্ৰদেশৰ দায়িত্ব থকা সূৰ্যেৱালাই কৈছিলে বিজেপিৰ ধনবলৰ বাহুবলৰ সৈতে তুলনা নহয় কংগ্ৰেছৰ, এই কথা কিন্তু ৰাহুল গান্ধীয়ে মানি লোৱা নাছিলে। তেওঁ কৈছিলে কিছুমান ভুল পদক্ষেপ, ভুল নীতিৰ কাৰণে, বিশেষকৈ কমলনাথৰ কিছুমান ভুল পদক্ষেপৰ কাৰণে কংগ্ৰেছে এই ফলাফলৰ সন্মুখীন হ'বলগীয়া হ'ল। তেওঁ এতিয়াও দৃঢ় বিশ্বাসী 2024ৰ নিৰ্বাচনত কংগ্ৰেছ বা কংগ্ৰেছৰ সৈতে ইণ্ডিয়া এলায়েন্সে জয়লাভ কৰিব, বাউন্স বেক কৰিব, সেয়া সময়ে ক'ব। কিন্তু ভাৰত জোৰো যাত্ৰাই এইবাৰ কি বাৰ্তা প্ৰেৰণ কৰিব বা কেনেদৰে ভোটাৰ ৰাইজক প্ৰভাৱিত কৰিব সেয়া লক্ষ্য কৰিব। ৰাজনীতি খবৰলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত লোকসভা কেন্দ্ৰিক এটা বাতৰি লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। সেয়া হ'ল যে আঞ্চলিক আন এক শক্তি BPF, বড়োলেণ্ড পিপুলছ ফ্ৰণ্ট, এই দলটোৱে BTC-ত 17 বছৰ শাসন কৰিছিল আৰু তেওঁলোকৰ বহুসংখ্যক বিধায়কো অসম বিধানসভাৰ মজিয়ালৈকে নিৰ্বাচিত হৈ আহিছিল। এতিয়া কথা হ'ল 2024ৰ লোকসভাৰ প্ৰাক মুহূৰ্তত আঞ্চলিক দল অৰ্থাৎ হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন BPF-এ দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। এই মুহূৰ্তৰ ডাঙৰ খবৰটো আপোনালোকক দিবলৈ বিচাৰিম যে এই যি দুটা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে মনস্থ কৰিছে বা সিদ্ধান্ত গ্ৰহণ কৰিছে, সেই সমষ্টি দুটাত দুগৰাকী প্ৰাৰ্থী তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ঠিক কৰিছে, সেই দুটাৰ নাম আমাৰ হাতত আহি পৰিছে। দৰং ওদালগুৰি সমষ্টিৰ পৰা তেওঁলোকে বিধায়ক দুৰ্গাদাস বড়োক প্ৰক্ষেপ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। পুনৰ ক'ব বিচাৰিম, দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বাবে BPF দলে বিধায়ক
দুর্গাত স্বাগতম জানাইছো। ডিমা হাসাওত প্রাগ নির্বাচনী হিংসা, বিজেপি প্রার্থী আর নির্দলীয় প্রার্থীর মাজত লাগিল মারপিট আর সংঘটিত এই গোটে সংঘাত বিজেপির সমর্থিত প্রার্থীর রানু লাংথাসার সমর্থক নির্দলীয় সমর্থক হিরোজিৎ জিদুংর মাজত মারপিট হয়েছে। ডিমা হাসাওত প্রাগ নির্বাচনী হিংসাত্মক ঘটনার পিছতে যথেষ্ট উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে আর বিজেপি প্রার্থী আর নির্দলীয় প্রার্থীর মাজত এই মারপিটের ঘটনা সংঘাতত লিপ্ত হয়েছিল বিজেপি সমর্থিত প্রার্থী রানু লাংথাসার সমর্থক আর নির্দলীয় সমর্থক হিরোজিৎ জিদুংর মাজত এই মারপিটের ঘটনা। প্রাক নির্বাচনী হিংসা, সন্মুখন নির্বাচন, তার ঠিক পূর্বে এই ধরনের ঘটনাগুলো আসলে এক প্রকার চেপা উত্তেজনায় বিরাজ করেছে। অধিক জানিম আমি আমার হাফলঙর সাংবাদিক পঙ্কজ দেবর সহ সংযুক্ত হয়েছো। পঙ্কজ, শেহতীয়া খবর কি আছে? হয় গীতাশ্রী, আসলে ডিমা হাসাওত অহা 8 জানুয়ারী ত্রয়োদশ ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের নির্বাচন অনুষ্ঠিত হব আর ইতিমধ্যে নির্বাচনী যেটা কুচকাওয়াজ ক্যাম্পেইন আরম্ভ হয়েছে। কিন্তু আজি যেটা আমার হাতত অল্প আগত একটা তথ্য আই পড়েছে যে 28 নম্বর যে শ্যামকর পরিষদীয় সমষ্টি আছে, এই পরিষদীয় সমষ্টির বর্তমান যে পরিষদ সদস্য আছে রানু লাংথাসা, পার্বত্য সাহিত্য পরিষদের চেয়ারপার্সনের দায়িত্বত আছে, সমর্থক আর নির্দল পার্টি আছে হিরোজিৎ জিদুং, এই দুটা ফৈদর মাজত একটা মারপিটর ঘটনা হয়েছে। মারপিটক লো ইতিমধ্যে একটা উত্তপ্ত পরিস্থিতি বিরাজ করেছে আর ইতিমধ্যে আমি মাইবং আরক্ষীর যে ভারপ্রাপ্ত বিষয়া আছে অজিত তেরাং, আমি কথা পাতছো, নিশ্চিত করেছে যে ঘটনাটা সংঘটিত হয়েছে আর ইতিমধ্যে আরক্ষীর দল শ্যামকর অভিমুখে রওনা হয়েছে। কিন্তু আপনাদের নিশ্চয় জানে যে মাইবাঙর পরা শ্যামখরের দূরত্ব প্রায় 29 কিলোমিটার আর বাট পথর অবস্থা তো ভাল নয়, সেই কারণে সময় লাগবে। কিন্তু ঘটনাটা হয়েছে তেনে গুরুতর নহয় যদিও, কিন্তু কিছু চোকা অস্ত্রে দুটা ফৈদর মাজতে আক্রমণ প্রতি আক্রমণ হয়েছে আর বর্তমানে হিরোজিত সমর্থক সকল দুইজন সমর্থক মাইবং অসামরিক চিকিৎসালয়ত চিকিৎসা চলি আছে। গীতাশ্রী হয় ধন্যবাদ জ্ঞাপন করছো আমাকে এইখানে তথ্য আপনি দিলে। সময়খিনিতে আন এটা বাণিজ্যিক বিরতিৰ